আজি পুৱাৰ প্ৰধান বাতৰিসমূহ হ'ল গোলকীয় অৰ্থব্যৱস্থা সুস্থিৰ কৰাৰ অৰ্থে তেলৰ উৎপাদক আৰু গ্ৰাহকসকলৰ মাজত সহযোগিতামূলক স্থিতিৰ সপক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মত প্ৰকাশ শাৰদীয় দুৰ্গোৎসৱৰ আজি মহাষ্টমী পূজা দুৰ্গতী নাশিনীৰ দৰ্শনৰ বাবে মণ্ডপত ভক্তৰ ভিৰ মহাসপ্তমীটো উদুলি মুদুলি পৰিৱেশ আৰু 2018 বৰ্ষৰ পেৰা এছিয়ান গেমছত পদক বিজয়ী ভাৰতীয় ক্ৰীড়াবিদৰ সৈতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মত বিনিময় এতিয়া বিতং বাতৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গোলকীয় অৰ্থব্যৱস্থা সুস্থিৰ কৰাৰ অৰ্থে তেলৰ উৎপাদক আৰু তেলৰ বজাৰৰ গ্ৰাহকসকলৰ মাজত সহযোগিতামূলক স্থিতি অনাৰ সপক্ষে মত প্ৰকাশ কৰিছে শক্তিখণ্ডৰ গোলকীয় নেতাসকলৰ সৈতে এক আলাপ অনুষ্ঠানত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰীয়ে তেল আৰু গেছৰ বজাৰত ভাৰতে আহৰণ কৰা চকুত লগা স্থিতিৰ বিষয়ে উল্লেখ কৰে তেলৰ বজাৰখনক উৎপাদক নিৰ্ভৰশীল বুলি অভিহিত কৰি মোদীয়ে কয় যে তেলৰ পৰিমাণ আৰু মূল্য তেল উৎপাদনকাৰী দেশসমূহে নিৰ্ধাৰণ কৰে কিন্তু উৎপাদন যথেষ্ট হোৱা সত্ত্বেও তৈলখণ্ডৰ বিপণন ব্যৱস্থাই তেলৰ মূল্য বৃদ্ধি ঘটাইছে উন্নয়নশীল দেশসমূহত তৈলখণ্ডৰ বাণিজ্যিক ব্যৱসায় বৃদ্ধি কৰাৰ বাবে প্ৰধানমন্ত্ৰী মোদীয়ে তেল উৎপাদনকাৰী দেশসমূহক তেওঁলোকৰ ৰাহি পুঁজিখিনি বিনিয়োগ কৰিবলৈকো আহ্বান জনায় ভাৰতৰ মুখ্য ন্যায়াধীশ হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰাৰ পিছত ন্যায়াধীশ ৰঞ্জন গগৈ কালি প্ৰথমবাৰৰ বাবে গুৱাহাটীত উপস্থিত হয় দুপৰীয়া বৰচাৰ বিমানবন্দৰত উপস্থিত হোৱাৰ লগে লগে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা তেওঁক বিপুলভাৱে আদৰণি জনোৱা হয় ন্যায়াধীশ গগৈয়ে বিমানবন্দৰৰ বাহিৰত চতুৰ্থ অসম আৰক্ষী বাহিনীৰ অভিবাদন গ্ৰহণ কৰে আৰক্ষী আয়ুক্ত প্ৰদীপ চালৈ গুৱাহাটী মহানগৰ জিলাৰ উপায়ুক্ত বীৰেন্দ্ৰ মিট্টল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ প্ৰমুখ্যে ভালেসংখ্যক বিশিষ্ট ব্যক্তিয়ে মুখ্য ন্যায়াধীশগৰাকীক আদৰণি জনায় কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে সন্ত্ৰাসবাদী অৱলম্বন কৰা ন ন কূটকৌশল ৰোধ কৰিব পৰাকৈ নিজকে প্ৰস্তুত কৰিবলৈ নিৰাপত্তা বাহিনীসমূহক আহ্বান জনাইছে ৰাষ্ট্ৰীয় নিৰাপত্তাৰক্ষী NSGৰ 34 সংখ্যক প্ৰতিষ্ঠা দিৱসত ভাষণ দি গৃহমন্ত্ৰী সিঙে কয় যে সন্ত্ৰাসবাদীয়ে প্ৰচাৰৰ বাবে বিভিন্ন কৌশলেৰে ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰিবলৈ লৈছে আৰু জনাকীৰ্ণ অঞ্চলত গাড়ীৰে মহতিয়াই মানুহ মাৰিবলৈ লৈছে এনেবোৰ কূটকৌশল ৰোধ কৰিব পৰাকৈ NSGৰ দক্ষতা আৰু কৌশল উন্নীতকৰণত তেওঁ গুৰুত্ব আৰোপ কৰে সিঙে লগতে কয় যে জম্মু কাশ্মীৰৰ বাদে দেশৰ বাকী অংশত নিৰাপত্তা বাহিনীয়ে সন্ত্ৰাসবাদী আক্ৰমণ ৰোধ কৰাত সফল হৈছে আজি মহা অষ্টমী শাৰদীয় দুৰ্গোৎসৱৰ আজি তৃতীয় দিনা সমগ্ৰ ৰাজ্যতে পুৱাৰে পৰা ব্যাপক উৎসাহ উদ্দীপনাৰে অষ্টমীৰ যথাবিহিত পূজা আৰম্ভ হৈছে পবিত্ৰ মন্ত্ৰোচ্চাৰণ অনুভাস যন্ত্ৰত বাজি থকা ভক্তিমূলক গীত দুৰ্গা বন্দনা নাম কীৰ্তন আদিৰে পুৱাৰে মুখৰিত হৈ উঠিছে সমগ্ৰ ৰাজ্যৰ পূজা মণ্ডপসমূহ ঠায়ে ঠায়ে ওজাপালিসহ স্থানীয় পৰম্পৰাগত ধৰ্মমূলক সংস্কৃতিৰ প্ৰদৰ্শনো চলি আছে শৰতৰ নিৰ্মল বতৰত ভক্তই হাতে হাতে চাকি ধূপ আৰু শৰাই লৈ দুৰ্গতী নাশিনীৰ দৰ্শন আৰু আশীষ প্ৰাৰ্থনাৰ বাবে পূজাস্থলীসমূহত শাৰী পতা পৰিলক্ষিত হৈছে আজি মহাষ্টমী পূজা উপলক্ষে কামাখ্যা দেৱালয় নলবাৰীৰ বিল্লেশ্বৰ দেৱালয় কাজিৰঙাৰ কাকো গোসানী থান আদিকে ধৰি বিভিন্ন শক্তিপীঠত মহ ছাগলী হাঁহ পাৰ আদি বলি বিধানৰো আয়োজন কৰা হৈছে দুৰ্গা পূজাৰ মহাসপ্তমীৰ দিনা কালি সমগ্ৰ ৰাজ্যৰে পূজা মণ্ডপসমূহত অগণন ভক্তৰ ভিৰ পৰিলক্ষিত হয় বাক্সা জিলাতো কালি উখল মাখল পৰিৱেশৰ মাজত মহাসপ্তমী পূজা পালন কৰা হয় জিলাখনৰ নিকাশী বৰমা নাওকাটা হোৱাগপুৰ বঙালপাৰা মহৰিপাৰা ওপৰখুটি দেওচুঙা আদিকে ধৰি মুঠ 114 ঠাইত পূজাৰ আয়োজন কৰা হৈছে আৰু আটাইবোৰ পূজাস্থলীতে ৰাইজৰ সমাৱেশ দেখা গৈছে গোৰেশ্বৰ ৰাজচক্ৰৰ অন্তৰ্গত অৰ্ধশতাধিক পূজা মণ্ডপো কালি দুৰ্গা দেৱীৰ বন্দনৰে চৌদিশ মুখৰিত হৈ পৰে শাৰদীয় দুৰ্গা পূজাৰ মাজতে কামৰূপ জিলাত সংঘটিত হোৱা দুটা পৃথক পৃথক দুৰ্ঘটনাত এগৰাকী মহিলাসহ দুজনৰ মৃত্যু হয় ৰঙিয়া ভাৰত ভূটান পথৰ চিতাৰত সোমবাৰে নিশা এখন তীব্ৰবেগী টেম্পুৱে ইভাৰণী ডেকা নামৰ এগৰাকী মহিলাক মহতিয়াই নিয়াৰ ফলত মহিলাগৰাকীৰ মৃত্যু হয় দুৰ্ঘটনাটোত মৃত মহিলাগৰাকীৰ দুগৰাকী কন্যা সন্তান আহত হয় আহত শিশু দুটিক উন্নত চিকিৎসাৰ বাবে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ নিয়া হয় আনহাতে জিলাখনৰ হাজোৰ কলবাৰীত বিদ্যুৎ পৰিবাহী তাঁৰত লাগি নাৰায়ণ ডেকা নামৰ এজন কৃষকৰ মৃত্যু হয় দলংখন যে আছে দলংখন পাৰ হোৱাৰ পাছতে মানুহ বহুত মানুহ দেখা পালোঁ চাই কিনে আপোনাৰ মই যদি চাওঁ আমাৰ মোৰ চিনাকিৰে দণ্ডি ডেকাৰ ৱাইফ হয় দেখা পাই মই মানে উঠাই কিনে ই ৰিক্সা তাত মানে লৈ আহিলোঁ
কেন্দ্রীয় সরকারে চলিত বিত্তীয় বর্ষৰ অক্টোবৰৰ পৰা ডিচেম্বৰ মাহলৈ সাধাৰণ ভৱিষ্য নিধি চমুকৈ জি পি এফ আৰু অন্যান্য সংশ্লিষ্ট আঁচনিৰ সুদৰ হাৰ 0.4% বৃদ্ধিৰে 8% কৰিছে। যোৱা জুলাই আৰু ছেপ্টেম্বৰ মাহত জি পি এফৰ সুদৰ হাৰ আছিল 7.6%। কেন্দ্ৰীয় বিত্ত মন্ত্ৰালয়ৰ অৰ্থনৈতিক পৰিক্ৰমা বিভাগে জাৰি কৰা এখন অধিসূচনাত এই কথা প্ৰকাশ পাইছে। এই জি পি এফৰ সুদৰ হাৰ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী, ৰেল আৰু প্ৰতিৰক্ষা বাহিনীৰ লোকসকলৰ জি পি এফ একাউণ্টত বলবৎ হ'ব। উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰে ক্ষুদ্ৰ সঞ্চয়ৰ এন এছ চি আৰু পি পি এফ আঁচনিকে ধৰি প্ৰায়বোৰ আঁচনিতেই অক্টোবৰ আৰু ডিচেম্বৰ মাহৰ বাবে 0.4% সুদ বৃদ্ধি কৰিছিল। অৰুণাচল প্ৰদেশৰ জনসাধাৰণৰ মাজত পৰিৱেশ সুৰক্ষাৰ কাৰণে ৰাজ্যখনৰ পৰিৱেশ তথা বন বিভাগে বিশেষ কাৰ্যসূচী ৰূপায়ণ কৰিছে। ইটানগৰৰ ৰাজভৱনৰ সমীপত থকা চৰকাৰী প্ৰাথমিক বিদ্যালয়ত স্বচ্ছতা অভিযান উপলক্ষে আয়োজিত অনুষ্ঠানত গছপুলি ৰোপণ কাৰ্যসূচীত অংশগ্ৰহণ কৰি অৰুণাচল প্ৰদেশৰ ৰাজ্যপালৰ সহধৰ্মিনী নীলম মিশ্ৰই ছাত্ৰ ছাত্ৰীসকলক গছপুলি ৰোপণৰ লগতে পৰিৱেশ প্ৰদূষণ ৰোধৰ বাবে তৎপৰ হ'বলৈ আহ্বান জনায়। এই কাৰ্যসূচীত বন বিভাগৰ বিষয়াসকলৰ উপৰিও বিদ্যালয় পৰিচালনা সমিতিৰ সদস্যসকল, শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি চলিত বৰ্ষৰ এছিয়ান পেৰা গেমছ ক্ৰীড়া সমাৰোহত পদক অৰ্জন কৰা ভাৰতীয় খেলুৱৈসকলৰ সৈতে মত বিনিময় কৰে। এই অনুষ্ঠানত মোদীয়ে কয় যে পদক বিজয়ীসকলৰ সৈতে মত বিনিময় কৰিবলৈ পাই তেওঁ অত্যন্ত সুখী অনুভৱ কৰিছে। ক্ৰীড়াবিদসকলে মানসিক শক্তিৰো তেওঁ প্ৰশংসা কৰে। ভৱিষ্যতে এইসকল খেলুৱৈয়ে বিদেশত ভাৰতৰ নাম উজ্বলাব পাৰিব বুলি মোদীয়ে আশা প্ৰকাশ কৰে। অনুষ্ঠানত অংশ লৈ ক্ৰীড়ামন্ত্ৰী কৰ্ণেল ৰাজ্যবৰ্ধন ৰাথোড়ে চলিত বৰ্ষৰ এই ক্ৰীড়া সমাৰোহৰ প্ৰতিটো শাখাতে ভাৰতীয় খেলুৱৈয়ে সাফল্য অৰ্জন কৰাত সন্তোষ প্ৰকাশ কৰে। এই অনুষ্ঠানত সামাজিক ন্যায় আৰু সবলীকৰণ মন্ত্ৰী থাৱৰচান্দ গেহলটো উপস্থিত আছিল। देता हूं, हमारा सीना चौड़े करने के लिए धन्यवाद देता हूं, हमारा मस्तक ऊंचा करने के लिए धन्यवाद देता हूं, पूरे देश के लिए मिसाल बनने के लिए धन्यवाद देता हूं, खुद अपने आप बेमिसाल बने उसके लिए धन्यवाद देता हूं आप सबको। आप जिस शिखर पर आज हैं उसके शायद पहले पायदान पर ही लाखों लोग उन्होंने हार मान ली होगी, लेकिन आपने हार नहीं मानी। जब भी कोई चुनौती মুছলমান সম্প্ৰদায়ৰ লোকৰ বিৰুদ্ধে কৰা আপত্তিজনক মন্তব্যৰ বাবে সদৌ বি টি চি সংখ্যালঘু ছাত্ৰ সন্থাই হোজাই বিধানসভা সমষ্টিৰ বিধায়ক শিলাদিত্য দেৱৰ বিৰুদ্ধে কালি কোকৰাঝাৰ থানাত এটা গোচৰ ৰুজু কৰিছে। সংগঠনটোৰ জিলা সভাপতি শ্বাহিদুল ইছলামৰ নেতৃত্বত যোৱা প্ৰতিনিধি দল এটাই এই গোচৰ ৰুজু কৰে। সংবাদ মাধ্যমৰ আগত ইছলামে প্ৰকাশ কৰা মতে এজন দায়িত্বশীল বিধায়কৰ এনে মন্তব্য কেতিয়াও গ্ৰহণযোগ্য নহয়। তেওঁ বিধায়ক দেৱক গ্ৰেপ্তাৰ কৰাৰো দাবী জনায়। আজি পুৱাৰ বাতৰি ইমানেই। নমস্কাৰ।